নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰথমতে স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ ইউটিউব চেনেল আছাম টিউটৰিয়েল চেনেললৈ। তো বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত আপোনালোকৰ লগত আলোচনা কৰিম যে যিহেতু অসম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড ফ'ৰ ৰিজাল্ট ঘোষণা কৰিলে, তো এতিয়া বন্ধু বান্ধৱীসকলৰ মনত প্ৰশ্ন যে এতিয়া মৌখিক পৰীক্ষা কেতিয়া অনুষ্ঠিত হ'ব, লগতে এই মৌখিক পৰীক্ষা কিমান মাৰ্কছৰ হ'ব। তো সেইবাবে আজিৰ এই ভিডিঅ'টো আলোচনা কৰিবলৈ ওলাইছোঁ, আৰু লগতে গ্ৰেড থ্ৰীৰ ৰিজাল্ট কেতিয়া দিব আৰু এই গ্ৰেড থ্ৰীৰ স্কিল টেষ্ট কেতিয়া অনুষ্ঠিত হ'ব, চ' সেই বিষয় লৈ আজিৰ এই ভিডিঅ' আলোচনা কৰিম। চক ভিডিঅ'টি আৰম্ভ কৰোঁ। তো বন্ধু বান্ধৱীসকল, যিবিলাক ল'ৰা ছোৱালীয়ে এতিয়া গ্ৰেড ফ'ৰ ৰিটেন টেষ্ট কোৱালিফাই কৰিছে, চ' তেতিয়া এই তেওঁলোকৰ মনত এটাই প্ৰশ্ন যে ভাইবা কেতিয়া অনুষ্ঠিত হ'ব। তো বন্ধু বান্ধৱীসকল, যিহেতু যেতিয়া এডভাৰ্টিজমেণ্ট ওলাইছিলে বিজ্ঞাপন, তেতিয়া লিখিছিলে যে 25 মাৰ্কছৰ আপোনালোকৰ ভাইবা বা মৌখিক পৰীক্ষা হ'ব। তো এতিয়া বন্ধু বান্ধৱীসকল, মাননীয় মুখ্যমন্ত্ৰী ছাৰে কৈছে যে আপোনালোকৰ 5 মাৰ্কছৰ ভাইবা বা মৌখিক পৰীক্ষা হ'ব, আৰু আপোনালোকৰ যিটো ফাইনেল ছিলেকশ্যন, আপোনালোকৰ যিটো ৰিটেন টেষ্টৰ মাৰ্ক, সেইটো লৈয়ে হ'ব। তো বন্ধু বান্ধৱীসকল, তো আপোনালোকে গম পালে যে আপোনালোকৰ ভাইবা 5 মাৰ্কছৰ হ'ব, আৰু আপোনালোকৰ ভাইবা হ'ব ডিচেম্বৰ মাহত। তো বন্ধু বান্ধৱীসকল, যিটো যিবিলাক ল'ৰা ছোৱালীয়ে গ্ৰেড ফ'ৰ ৰিটেন টেষ্ট কোৱালিফাই কৰিছে, তেওঁলোকৰ ভাইবা 5 মাৰ্কছৰ হ'ব আৰু ডিচেম্বৰ মাহত অনুষ্ঠিত হ'ব। তো এতিয়া বন্ধু বান্ধৱীসকল, গ্ৰেড থ্ৰী ৰিজাল্ট কেতিয়া দিব? তো বন্ধু বান্ধৱীসকল, গ্ৰেড থ্ৰী ৰিজাল্ট আপোনালোকৰ নৱেম্বৰ মাহত দিয়া হ'ব ৰিটেন টেষ্টৰ ৰিজাল্ট, আৰু যিটো গ্ৰেড থ্ৰীৰ স্কিল টেষ্ট হ'ব, চ' সেইটো আপোনালোকৰ ডিচেম্বৰ মাহতে অনুষ্ঠিত হ'ব। তো বন্ধু বান্ধৱীসকল, গম পালে যে আপোনালোকৰ গ্ৰেড ফ'ৰ আৰু গ্ৰেড থ্ৰীৰ যিটো ভাইবা আৰু স্কিল টেষ্ট, চ' সেইটো আপোনালোকৰ ডিচেম্বৰ মাহত অনুষ্ঠিত হ'ব, আৰু যিটো গ্ৰেড থ্ৰী ৰিজাল্ট, সেইটো আপোনালোকৰ নৱেম্বৰ মাহত দিয়া হ'ব। তো বন্ধু বান্ধৱীসকল, আপোনালোকে গম পালে, চ' এইটো আছিল ইম্পৰ্টেণ্ট আপডেট, চ' আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ। আৰু আপোনালোকৰ ৰিজাল্ট কেনেকুৱা হ'ল আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব। চ' আজিলৈ ইমানে, ধন্যবাদ।